নমস্কাৰ প্ৰিয় দৰ্শক মই ৰেখা বৰাই পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ পুনৰ আহিছোঁ সকলোকে স্বাগতম জনাইছোঁ যোৰহাট ডিএমও চিল্ক হাউচ আৰবি কালেকশ্যনৰ তৰফৰ পৰা আজি মই আপোনালোকলৈ নতুন নতুন কিছুমান কালেকশ্যন লৈ আহিছোঁ আশা ৰাখিছোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো সহযোগ কৰিব বুলি কোনোবাই যদি চাই আছে তেন্তে কমেণ্ট কৰিব মই অকণ সময় ৰৈ দিছোঁ আৰু কেইজনমান দৰ্শক আহক তেতিয়া মই মোৰ লাইভটো আৰম্ভ কৰিম আজি বিভিন্ন ধৰণৰ কালেকশ্যন লৈ আহিছোঁ আপোনালোকলৈ আশা ৰাখিছোঁ আপোনালোক সকলোৱে ভাল পাব আৰু দুজনমান দৰ্শক আহি লওক তাৰপৰা মই মোৰ লাইভটো আৰম্ভ কৰিম আৰু মই আমাৰ দোকানখনৰ এড্ৰেছটো কৈ দিছোঁ আমাৰ দোকানখন আছে যোৰহাট ডিএমও চিল্ক হাউচ আছে আমাৰ জে ৰোডত আছে ফ্ৰণ্ট অফ কেটিএম বাইক ডিলাৰ যদি আপোনালোক আহিব বিচাৰিছে তেন্তে আমাৰ এই কণ্টেক্ট নাম্বাৰটোত আপোনালোকে কণ্টেক্ট কৰি আহিব পাৰিব আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000034371 এই নাম্বাৰটোত কণ্টেক্ট কৰি আপোনালোক আমাৰ দোকানলৈ আহিব পাৰিব আজি মই প্ৰথমতে আপোনালোকক কেইযোৰমান মিক্স পাটৰ কালেকশ্যন দেখুৱাই ল'বলৈ লৈছোঁ তাৰপিছত মই বিভিন্ন কালেকশ্যন দেখুৱাম পাটৰ পিয়ৰ পাটৰ পৰা আদি কৰি সকলো ধৰণৰ কালেকশ্যন দেখুৱাম আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টোত সকলোৱে সহযোগ কৰিব বুলি দৰ্শক আহিছে আৰু মই দেখুৱা আৰম্ভ কৰোঁ প্ৰথমতে এযোৰ মিক্স পাট দেখুৱাই ল'বলৈ লৈছোঁ বহুত ধুনীয়া হয় কালাৰটো এইটো বহুত ধুনীয়া কালাৰৰ হয় এযোৰ মিক্স পাট চাওক যথেষ্ট ধুনীয়া কালাৰৰ মিক্স পাট বহুত ধুনীয়া হয় কালাৰটো এনেকুৱা ধৰণৰ সৰু সৰুকৈ গ্ৰীণ অৰেঞ্জ আৰু ব্লু কালাৰ এনেধৰণে কাম কৰা হৈছে আৰু ইয়াত গুণাৰ চিলভাৰ গুণা আৰু গ'ল্ডেন গুণাৰ দি কাম কৰা হৈছে চাওক মই অলপ ওচৰৰ পৰা দেখাই দিছোঁ পুষ্পাশ্ৰী চৰকাৰ হাই বা হাই বাইদেউ হাই কি খবৰ আপোনাৰ ভালে আছে এয়া বাইদেউ হৈছে আমাৰ ডিএমও ব্ৰাঞ্চৰ বাইদেউ এয়া চাওক যথেষ্ট ধুনীয়া মুনমিৰ গোস্বামী হাই হাই কি খবৰ এয়া চাওক যথেষ্ট ধুনীয়া হয় এইযোৰ মিক্স পাট বহুত ধুনীয়া হয় যেতিয়া ৰেডি কৰিব কাপোৰযোৰ বহুত ধুনীয়া লাগিব আপোনালোকক এনেধৰণে অৰেঞ্জ ব্লু ব্লু আৰু গ্ৰীণ কালাৰ এনেধৰণে বুটাৰ কাম কৰা হৈছে আৰু আচলটো এনেকুৱা ধৰণৰ হ'ব অৰেঞ্জ কালাৰ হ'ব চাওক যথেষ্ট ধুনীয়া হয় পুষ্পাশ্ৰী চৰকাৰ আছে আৰু ভালেই ন বাইদেউ নিশ্চয় ভাল ভাল হোৱাটোৱে কামনা কৰোঁ এয়া চাওক যথেষ্ট ধুনীয়া হয় এয়া হৈছে এইটো হৈছে আচলটো আৰু এইকেইটা হৈছে ইয়াৰ ছাইড পাৰি চাদৰখনৰ ছাইড পাৰিকেইটা যেতিয়া খোৱাব বহুত ধুনীয়া লাগিব কাপোৰযোৰ এইযোৰ হৈছে মিক্স পাটৰ কাপোৰ বহুত ভাল কোৱালিটিৰ চফ কোৱালিটিৰ বৰ্ণালী বৰুৱা ভালে বা মই ভালেই আছোঁ তোমাৰ কি খবৰ নিতু সন্দিকৈ হাই হাই কি খবৰ তোমাৰ ইয়াৰ চাওক যথেষ্ট ধুনীয়া হয় যদি ভাল লাগিছে কাপোৰযোৰ তেন্তে এটা স্ক্ৰীনশ্বট লৈ ৰাখিব পিকচাৰ কোৱালিটি আৰু ছাউণ্ড কোৱালিটি ভালদৰে ভাল আছেনে নাই আপোনালোকে জনাই দিব ইয়াৰ চাওক মুনমি সোণোৱাল বা আজি এ চি কটন আৰু নুনি কটন দেখাবচোন বিজনেছৰ বিজনেছ কৰিবলৈ হয় বাইদেউ মই এ চি কটন লৈয়ে লৈছোঁ এ চি কটন আৰু নুনি কটন দেখাম ইয়াৰ চাওক যথেষ্ট ধুনীয়া হয় এইখন হৈছে চাদৰ আৰু এইখন হৈছে মেখেলা মেখেলাখনো এনেধৰণে ওপৰলৈকে বুটা থাকিব যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ যেতিয়া ৰেডি কৰিব বহুত ধুনীয়া লাগিব আপোনালোকক চাওক যথেষ্ট ধুনীয়া হয় এইখন হৈছে মেখেলা মেখেলাখনো এনেধৰণে ওপৰলৈকে বুটা থাকিব যথেষ্ট ধুনীয়া হয় আচল কণ্ঠাচৰ হয় কাপোৰযোৰ কালাৰটো বহুত মৰম লগা হয় সকলোকে মানে কালাৰটোৱে সকলোকে সাজিব বহুত ধুনীয়া হয় আৰু এইটো হৈছে ব্লাউজ পিচ ব্লাউজ পিচটো অৰেঞ্জ কালাৰ হয় আৰু গোটেই গাতে এনেধৰণে সৰু সৰুকৈ কাম কৰা হৈছে চব কাপোৰযোৰ যেতিয়া ৰেডি কৰি পিন্ধিব বিয়া বাৰু অনুষ্ঠানত যথেষ্ট ধুনীয়া দেখিব আপোনালোকক যদি এই কাপোৰযোৰ আপোনালোকৰ পচন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 2000 টকাত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব দুলু গগৈ বহুত সুন্দৰ লাগিছে চাই আছোঁ থেংক ইউ চাই থকাৰ বাবে ইয়াৰ চব যথেষ্ট ধুনীয়া হয় এইটো হৈছে ব্লাউজটো যদি আপোনালোকৰ কাপোৰযোৰ মন পচন্দৰ কাপোৰৰ ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব যথেষ্ট ধুনীয়া হয় এইযোৰ দেখালোঁ প্ৰথম কাপোৰযোৰ দেখালোঁ আৰু এটা মিক্স পাটৰ কালেকশ্যন দেখাবলৈ লৈছোঁ এইটো এটা চাওক যথেষ্ট ধুনীয়া হয় এইযোৰ এযোৰ মিক্স পাটৰ বহুত ধুনীয়া এইটো পিয়'ৰ পাট নে মিক্স পাট গমেই নাপাব বহুত ভাল কোৱালিটিৰ হয় যথেষ্ট ধুনীয়া হয় পিয়'ৰ পাটৰ লেখীয়া দেখিব চাওক যথেষ্ট ধুনীয়া এনেধৰণে চিলভাৰ গুণা আৰু গ'ল্ডেন গুণা সৰু সৰুকৈ গোটেই গাতে মই অলপ ওচৰৰ পৰা দেখাই দিছোঁ গোটেই গাতে এনেধৰণে কাম কৰা হৈছে সংগীতা বড়ো হাই বাইদেউ কি খবৰ আপোনাৰ এয়া চাওক যথেষ্ট ধুনীয়া হয় এয়া সংগীতা বড়ো বাইদেউ আমাৰ নেলি বাঞ্চৰ হয়
এই বাইদেউ ওসৰটো যথেষ্ট কালেকশন আছে আপোনালোক যদি কোনোবাই কালেকশন লব বিচাৰিছে নেলি ৰাখিয়া তেতিয়া হলে এই বাইদেউ লগত কন্টেক্ট কৰিব পাৰিব ইয়া সক এনে ধৰণে লতা ডিজাইন দিয়া হৈছে সক এটা গোল্ডেন আৰু সিলভাৰ এনে ধৰণে লতা ডিজাইন দিয়া হৈছে আৰু গুটে গাপটো এনে ধৰণে হৰু হৰুকে বুটাৰ কাম কৰা হৈছে যথেষ্ট ধুনিয়া হয় এজো মিক্স পাটৰ কালেকশন সক যথেষ্ট ধুনিয়া হয় মসৰ কালৰ হয় কালৰটো সকলোকে কালৰটোৱে সকলোকে হুৱাব যদি আপোনালোকৰ ভাল লাগিছে বা মন পছন্দৰ কাপোৰৰ ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব এখন হৈছে সাদৰখন আৰু এখন হৈছে মেখেলা মেখেলাখনৰ ওপৰলৈকে বুটা থাকিব যথেষ্ট ধুনিয়া কাপোৰ এয়া সক এনে ধৰণে লতা ডিজাইন থাকিব মেখেলাখনো যথেষ্ট আহল বহল দীঘল ফকত বা ক্ষীণ মহিলাৰ কোনো প্ৰয়োজন মানে প্ৰব্লেম নহয় যথেষ্ট ধুনিয়া হয় যদি আপোনালোকৰ পছন্দ লাগিছে কাপোৰযোৰ তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব এইখন হৈছে মেখেলা মেখেলাখনো বহুত ধুনীয়া হয় আৰু ইয়াৰ ব্লাউজ পিচটো এনেধৰণে আহিব উকা হ'ব আৰু হাতত এনেধৰণে এটা ডাঙৰকৈ ছাইড পাৰি থাকিব কাপোৰযোৰ যথেষ্ট ধুনীয়া যেতিয়া কাপোৰযোৰ ৰেডি কৰিব নহয় আপোনালোকে তেতিয়া পিয়ৰ পাটনে মানে মিক্স পাটটো ধৰিবই নোৱাৰিব যথেষ্ট ধুনীয়া হয় কোৱালিটি বহুত ভাল হয় জুৰি কলিতা হাই বা হাই বাইদেউ হাই কি খবৰ আপোনাৰ সবিতা ৰয় হাই বাইদেউ হাই এয়া সব যদি আপোনালোকে যেতিয়া ৰেডি কৰিব এই কাপোৰযোৰ বহুত ধুনীয়া লাগিব যদি আপোনালোকৰ পছন্দৰ কাপোৰৰ ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব যথেষ্ট ধুনীয়া হয় মামণি হাই বাইদেউ কি খবৰ মামণি তেওঁবি হৈছে আমাৰ ইয়ামো ব্ৰাঞ্চৰ বাইদেউ গতিকে এই বাইদেউৰ লগতো যথেষ্ট কালেকশ্যন আছে আপোনালোক যদি কোনোবাই ল'ব বিচাৰিছে তেন্তে এই বাইদেউৰ লগতো কণ্টেক্ট কৰিব পাৰে মুনমি গোস্বামী ষ্টেপল কটন দেখাব হয় নিশ্চয় দেখাম মই প্ৰথমতে মই মিক্স পাটৰ আৰু পিয়ৰ পাটৰ কেইযোৰমান কাপোৰ দেখাই লওঁ তাৰপিছত মই দেখাম এয়া চাওক এইযোৰ কাপোৰৰ মূল্য হৈছে 2600 2600 আপোনালোকে এইযোৰ বহুত ধুনীয়া হয় ভাল কোৱালিটি ফাইন কোৱালিটি মিক্স পাট যদি আপোনালোকৰ পচন্দৰ যোৰাৰ ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব এইযোৰ এইযোৰ দেখালোঁ যিহেতু এতিয়া সৰস্বতী পূজা আহি আছে গতিকে সৰস্বতী পূজাত এনেকুৱা ধৰণৰ এযোৰ কাপোৰ পিন্ধি দিলে সকলোকে বহুত ধুনীয়া লাগিব যদি আপোনালোকে ল'ব বিচাৰিছে তেন্তে আমাৰ লগত কণ্টেক্ট কৰিব আৰু আমাৰ লগত কণ্টেক্ট কৰিবৰ কাৰণে আমাৰ কণ্টেক্ট নাম্বাৰটো মই জনাই দিছোঁ আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000003437 এই নাম্বাৰটোত কণ্টেক্ট কৰি আপোনালোকে আমাৰ পৰা কাপোৰবিলাক সংগ্ৰহ কৰিব পাৰিব আৰু আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো লগৰবিলাকলৈ শ্বেয়াৰ কৰি দিব তেতিয়া তেওঁলোকেও ভিডিঅ'টো চাব পাৰিব আৰু যিমান পাৰে সিমান কমেণ্ট কৰিব যিহেতু আপোনালোকৰ একো একোটা কমেণ্ট আমাৰ কাৰণে আশীৰ্বাদস্বৰূপ গতিকে যিমান পাৰে সিমান কমেণ্ট কৰিব মুন পল্লৱী বৰঠাকুৰ পি পি আগৰযোৰ পি পি আছিলে 2600 আৰু এইযোৰ দেখাবলৈ লৈছোঁ এইযোৰ এযোৰ চাওক এইযোৰ বহুত ধুনীয়া হয় এইযোৰ মিক্স পাটৰ অলপ হেভি ডিজাইন এনেধৰণে গেৰুটো অলপ সৰু সৰুকৈ দিয়া হৈছে গোটেই গাতে চাওক এনেকুৱা ধৰণৰ হ'ব কাপোৰযোৰ কালাৰ বহুত ধুনীয়া গ'ল্ডেন কালাৰ হয় যথেষ্ট ধুনীয়া হয় এয়া চাওক এনেধৰণে মাল্টি কালাৰ এনেধৰণে পিংক ৰেড এনেধৰণে অলপ ওচৰৰ পৰা দেখাই দিছোঁ বুটাটো এনেকুৱা ধৰণৰ আছে এনেধৰণে গছ ডিজাইনৰ বুটাটো তেনেধৰণে গ্ৰীণ পিংক এনেধৰণে ডিজাইন কৰি কৰা হৈছে বহুত ধুনীয়া হয় বুটাটো গুণা গুণা ৱৰ্ক কৰা হৈছে আৰু মাজৰ অংশ এনেধৰণে ব্লু কালাৰ কৰা হৈছে গেৰুটো এনেধৰণে দিয়া হৈছে বহুত ধুনীয়া হয় কাপোৰযোৰ এইযোৰ হেভি কাপোৰ যথেষ্ট ধুনীয়া হয় যেতিয়া ৰেডি কৰি পিন্ধিব নহয় বিয়া এখনত বহুত ধুনীয়া লাগিব সকলোকে সাজিব কালাৰটোৱে যদি আপোনালোকৰ পচন্দ লাগিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব যথেষ্ট ধুনীয়া হয় এযোৰ কাপোৰ এখন হৈছে চাদৰখন আৰু এইখন হৈছে মেখেলা মেখেলাখনো এনেধৰণে ওপৰলৈকে এনেধৰণে বুটা কাম কৰা থাকিব চাওক যথেষ্ট ধুনীয়া হয় এইযোৰ কাপোৰ এয়া চাওক এনেধৰণে থাকিব বহুত ধুনীয়া হয় আৰু ইয়াৰ ব্লাউজটো এনেধৰণে গেৰু ডিজাইনটোৰ লগত মিলাই পেলাই দিয়া হৈছে বহুত ধুনীয়া লাগিব যেতিয়া ৰেডি কৰিব কাপোৰযোৰ চাওক যথেষ্ট ধুনীয়া লাগিব এনেধৰণে ব্লাউজটোৰ লগত যেতিয়া ৰেডি কৰিব বহুত ধুনীয়া লাগিব যথেষ্ট ধুনীয়া কাপোৰ এনেধৰণে গেৰু ডিজাইন আছে আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 3200 টকা 3200 টকাত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এইকেইটা হৈছে ছাইড পাৰিকেইটা এনেকুৱা ধৰণৰ হ'ব চাওক যদি কাপোৰযোৰ আপোনালোকৰ পচন্দৰ যোৰাৰ ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব এযোৰ কাপোৰ দেখালোঁ আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 3200 3200 টকাত আপোনালোকে এইযোৰ হেভি ডিজাইনৰ মিক্স পাটৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব কোৱালিটি বহুত ভাল পাব কোৱালিটিৰ কাৰণে কোনো আপোনালোকে চিন্তা কৰিব নালাগে যথেষ্ট ভাল কোৱালিটি আৰু চফ্ট কোৱালিটি হয় যিহেতু আমাৰ ডিয়ামো কাপোৰবিলাকেই বহুত ধুনীয়া হয় গতিকে আপোনালোকে যদি ল'ব বিচাৰিছে তেন্তে এই কাপোৰযোৰ এটা স্ক্ৰিনশ্বট
রাখি দিব যথেষ্ট ধুনিয়া কাপড় আর একটা কালার দেখাবলে লৈছো এটা একটা পিঙ্ক কালার এজো এজো বহুত ধুনিয়া কাপড় পিকনি দিলা পিঙ্ক কালার এসব যথেষ্ট ধুনিয়া হয় এজো এজো সিলভার গুণা আর গোল্ডেন গুণার কাম করা হয়েছে বহুত ধুনিয়া এজোর হয়েছে মিক্স পাটর কাপড় যদি আপনার কালারটো এটা রানী পিঙ্ক কালার হয় বহুত ধুনিয়া কালার কাপড়টো যেটা রেডি করব নয় সকলকে বহুত ধুনিয়া লাগবে উজ্জ্বল করে তুলব যেহেতু কালারটা যথেষ্ট ধুনিয়া হয় রানী পিঙ্ক কালার এনে ধরনের দিয়া হয়েছে যদি এই কাপড়টো আপনার পছন্দের জোড়ার ভিতর পড়ছে তেনে একটা স্ক্রিনশট রাখি দিব আর এখন হয়েছে মেখেলা মেখেলাখনও এনে ধরনের উপরলকে বুটার কাম করা হয়েছে সব যথেষ্ট ধুনিয়া হয় কাপড়জো যদি ভাল লাগিছে তেনে একটা স্ক্রিনশট রাখি দিব আর এটা হয়েছে ব্লাউজ পিস ব্লাউজ পিসটো হাতত এনে ধরনের অল্প ডাঙরকে এনে ধরনের সিলভার গুণার কাম করা থাকিব আর বাকি চা অংশ উকা হব যথেষ্ট ধুনিয়া হয় কাপড়জোর উজ্জ্বল করে তুলব সকলকে যদি আপনার মন পছন্দের জোড়ার ভিতর পড়ছে তেন একটা স্ক্রিনশট রাখি দিব যথেষ্ট ধুনিয়া হয় আর এই কাপড়জোর মূল্য হয়েছে মাত্র ২১০০ টাকা আপনার এইযোর কাপড় আমার সংগ্রহ করব পাৰিব যদি ভাল লাগিছে কাপড়জোর একটা স্ক্রিনশট রাখি দিব আর একটা কালার দেখাবলে লৈছো একটা মস্তুর কালার এটো একটা কালার বহুত ধুনিয়া কালার হয় এটো সব মস্তুর কালার এজো কাপড় যদি আপনার পছন্দের জোড়ার ভিতর পড়ে তেনে একটা স্ক্রিনশট রাখি দিব এজো সব এজো বহুত ধুনিয়া হয় কাপড়জোর কালারটো বহুত ধুনিয়া হয় এনেকা ধরনের বুটার কাম করা হয়েছে আর আসলটো এনেকে আহিব সব গোল্ডেন গুণা কাম করা হয়েছে আর গাটো এনে ধরনের থাকিব যথেষ্ট ধুনিয়া হয় এজোর কাপড়ও এজোর মিক্স পাটর কাপড় আর এই কাপড়জোর মূল্য হয়েছে মাত্র ২০০০ টাকা আপনার এজোর কাপড় আমার সংগ্রহ করব পাৰিব যদি ভাল লাগিছে কাপড়জোর তেনে একটা স্ক্রিনশট রাখি দিব আর এটা হয়েছে মেখেলা এখন হয়েছে মেখেলা আর এটা হচ্ছে ব্লাউজ পিস ব্লাউজ পিস তো গোটে গাতে এনে ধরনের সরু সরুকে গুণার কাম করা হয়েছে আর একটা সাইড পেয়ে থাকবে এনে ধরনের যথেষ্ট ধুনিয়া হয় এজোর কাপড়ও যদি আপনার পছন্দের জোড়ার ভিতর পড়ছে তেন একটা স্ক্রিনশট লব আর আমাদের হোয়াটসঅ্যাপ করব আর এই কাপড়জোর মূল্য হয়েছে মাত্র ২০০০ টাকা আপনার এজোর মিক্স পাটর কাপড় আমার সংগ্রহ করব পাৰিব যথেষ্ট ধুনিয়া হয় কাপড় এজোর দেখালো এতিয়া মই আপোনালোকৰ আগত এজোৰ ডাইড নুনি দেখাই লবলৈ লৈছোঁ এইটো ডাইড নুনি যথেষ্ট ধুনীয়া হয় এজোৰ বিজি মমি গগৈ পিয়ৰ টচৰ ৰিহা হ'ব নি বা প্ৰাইচটো কিমান হ'ব পিয়ৰ টচৰ হ'ব ৰিহা চাদৰ হ'ব আৰু প্ৰাইচটো হ'ব ২৫০০ ২৫০০ টকাত আপোনালোকে আমাৰ পৰা পিয়ৰ টচৰ ৰিহা চাদৰ সংগ্ৰহ কৰিব পাৰিব আৰু বাইদেউ বহুত চুপ এয়া সব এয়া হয়েছে নুনি ডাইট নুনি কাপড় এজোর যথেষ্ট ধুনিয়া হয় আর এইটো হচ্ছে ইয়ার আসলটো আসলটো এনেকা ধরনের হব যথেষ্ট ধুনিয়া হয় যদি আপনার পছন্দের জোড়ার ভিতর পড়ছে তেন একটা স্ক্রিনশট রাখি দিব এইটো তুমি দেখা এয়া সব যথেষ্ট ধুনিয়া হয় গ্রে কালার হয় আর ইয়াত এনে ধরনের সরু সরুকে রেড আর হোয়াইট কালার বুটার কাম করা হয়েছে যথেষ্ট ধুনিয়া হয় আর এয়াছে ব্লাউজ পিস ব্লাউজ পিস তো হেভি হব আর ইয়া চাদর এনেকা ধরনের হব এই কাপড় যথেষ্ট জনপ্রিয় হয়েছিল যেহেতু আমার একটা মানে একট্রেস আমার বর্ষারানী বিষয়া বাইদেউ পিন্ধিছিলে গতি এই কাপড় বহুত আগত বহুত মানে সবর মাজত জনপ্রিয় হয়েছিল যদি আপনার এই কাপড় পিন্ধিবলে মন আছে বা পছন্দের জোড়ার ভিতর পড়ছে তেন একটা স্ক্রিনশট রাখি দিব যথেষ্ট ধুনিয়া হয় আর এয়া হয়েছে ইয়ার সাইড পাড়ি এনেকা ধরনের হব আর ব্লাউজ পিসটো হেভি হব আর মেখেলাখন এনেকে ধরনে আহিব যদি আপনার পছন্দের জোড়ার ভিতর পড়ছে তেন্তে এটা স্ক্রিনশট রাখি দিব সব যদি ভাল লাগিছে তেন্তে এটা স্ক্রিনশট রাখি দিব আর
আৰু এজো ডাইটনি দেখাবলৈ লৈছো এজোৰ বহুত ধুনিয়া হয় এজো ডাইটনি সব যথেষ্ট ধুনিয়া হয় এনে ধৰণে মাল্টি কালৰ বুটা আছে এনে ধৰণে হৰিয়া ফুলৰ যোনটো কালৰ এটো হয় এটো কালৰ আৰু এনে ধৰণে পিংক ব্লু এনে ধৰণৰ বুটা কাম কৰা হৈছে যথেষ্ট ধুনিয়া হয় আৰু এটো হৈছে আসলটো আসলটো এনেকা ধৰণৰ হ'ব আৰু এটো হৈছে ইয়াৰ সাইড পাই সাইড পাইটো এনেকা ধৰণৰ হ'ব সব যথেষ্ট ধুনিয়া হয় জুলি নেও হাই বা হাই কি খবৰ তোমাৰ যথেষ্ট ধুনীয়া হয় এইযোৰ কাপোৰ যদি আপোনালোকৰ পছন্দৰ যোৰাৰ ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব এইযোৰ হৈছে ডাইনুনি কাপোৰ আৰু এইখন হৈছে মেখেলা মেখেলাখন এনেকুৱা ধৰণৰ হ'ব ওপৰলৈকে এনেধৰণে বুটা থাকিব যথেষ্ট ধুনীয়া হয় এনেকুৱা ধৰণৰ হ'ব যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট ৰাখি দিব মৌচুমী কোঁৱৰ কি খবৰ বাইদেউ মই মালিগাঁও শাখাৰ পৰা চাই আছোঁ হয় বাইদেউ এয়া হৈছে মৌচুমী বাইদেউ আমাৰ মালিগাঁও শাখাৰ বাইদেউ গতিকে এই বাইদেউৰ ওচৰতো যথেষ্ট কেইখিনি কালেকশ্যন আছে যদি আপোনালোকে কোনোবাই মালিগাঁৱৰ পৰা চাই আছে তেন্তে আমাৰ বাইদেউৰ লগত কণ্টেক্ট কৰিব পাৰে যথেষ্টখিনি কালেকশ্যন বাইদেউ ৰাখি দিছে পি জি মমী গগৈ পিয়ৰ টছৰ ৰিহা দেখাবাচোন হয় পিয়ৰ টছৰ ৰিহা মই দেখাম আৰু এইটো হৈছে ব্লাউজ পিচ এই কাপোৰযোৰৰ এইটো হৈছে ব্লাউজ পিচ এইখন হৈছে ব্লাউজ পিচ যথেষ্ট ধুনীয়া হয় যদি আপোনালোকৰ পচন্দ লাগিছে তেন্তে এটা পচন্দৰ যোৰাৰ ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব এইযোৰ হৈছে ডাইনুনি কাপোৰ আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 2600 আপোনালোকে এইযোৰ ডাইনুনি কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি ভাল লাগিছে কাপোৰযোৰ তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব আৰু এযোৰ কাপোৰ দেখাবলৈ লৈছোঁ এটা ব্লু কালাৰত এযোৰ চাওক এযোৰ এযোৰ পেনেল ডিজাইনৰ হয় পেনেল ডিজাইনৰ ডাইনুনি কাপোৰ এযোৰ বহুত ধুনীয়া যথেষ্ট ধুনীয়া কাপোৰ আপোনালোকৰ যদি এই কাপোৰযোৰ মন পচন্দৰ যোৰাৰ ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব এইটো হৈছে ব্লু কালাৰ এনেধৰণে ডিজাইন কৰি বোৱা হৈছে আৰু চাইড পাৰিটো এনেধৰণে বৈ দিয়া হৈছে আৰু ইয়াত চাইড পাৰি লগাব নালাগে যিহেতু ইয়াত লগতে বৈ দিয়া হৈছে এইটো যথেষ্ট ধুনীয়া হয় এইযোৰ ব্লু কালাৰ যথেষ্ট ধুনীয়া হয় এইখন হৈছে মেখেলাখন এইটো অকণ কম হ'ব বাইদেউ অলপ কম আহিব চাওক যথেষ্ট ধুনীয়া হয় এইটো হৈছে মেখেলা এইখন হৈছে মেখেলা আৰু এইটো হৈছে ব্লাউজ পিচ ব্লাউজ পিচটো এনেধৰণে অলপ অংশ এনেধৰণে সৰু সৰুকৈ বুটা থাকিব আৰু বাকী অংশ উকা থাকিব যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ যদি আপোনালোকৰ মন পচন্দৰ যোৰাৰ ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 3000 টকাত আপোনালোকে পেনেল ডিজাইনৰ এই ডাইনুনিযোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট ৰাখি দিব মুন্মী গোস্বামী বিজনেছ কৰিবলৈ কথা পাতিবৰ কাৰণে হয় বাইদেউ আপুনি বিজনেছ কৰিবৰ কাৰণে কথা পাতিবৰ কাৰণে আমাৰ 6000034371 এই নাম্বাৰটোত আপুনি এবাৰ কণ্টেক্ট কৰিব তাৰপিছত আমি আপোনাক কেনেধৰণে আমাৰ লগত কণ্টেক্ট কৰি আপুনি বিজনেছ কৰিব পাৰিব সেই প্ৰক্ৰিয়াটো আমি বুজাই দিম যথেষ্ট ধুনীয়া হয় আৰু এই কাপোৰযোৰ যদি আপোনাৰ পচন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি ল'ব আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 3000 এটা কেঁচা পাটৰ কাপোৰ দেখাবলৈ লৈছোঁ বহুত ধুনীয়া হয় মোৰ পচন্দৰ লাগিলে সেয়েহে আপোনালোকক মই দেখাই দিবলৈ লৈছোঁ যথেষ্ট ধুনীয়া হয় কেঁচা পাটৰ কাপোৰ চাওক এইযোৰ শালত বোৱা হয় বহুত চফ্ট কোৱালিটি আমাৰ ডিয়ামৌ চিল্ক ফেক্টৰীত বোৱা নিজা আমাৰ থলুৱা শিপিনীসকলে বৈ উলিয়াইছে যথেষ্ট ধুনীয়াকৈ আপোনালোকৰ কাৰণে বৈ উলিয়াইছে চাওক এনেধৰণে হ'ব আচলটো এনেকুৱা ধৰণৰ হ'ব চাওক আৰু গোটেই গাতে এনেধৰণে মাল্টি কালাৰ বুটা থাকিব গ্ৰীণ মেৰুন এনেকুৱা ধৰণৰ বুটাৰ কাম কৰা হৈছে যথেষ্ট ধুনীয়া হয় এইযোৰ
halot buah hoy halot buah kesa patro kapur pure kesa patro kapur aru ei kapur jor mulya hoise matro 2000 jothesto dhuniya hoy etu sob ene dhorone mekhala kono ahol bahol dikhol hobo aru etu hoise blouse piece tu hatot eta ene dhorone side pei thekibo aru jothesto dhuniya hoy hokot ba khin mohila karone kono problem noho আহল বহল পাবো যদি আপোনালোকৰ পছন্দৰ জোৰা ভিতৰ কৰিছে এই কেঁচা পাটৰ জোৰাটো আপোনালোকে কাপোৰ দুনিয়া হয় এই কাপোৰটো আপোনালোকে সংগ্ৰহ কৰিব পাৰে মনমি গুস্ৰামি কোন নতুন আকো কোন নম্বৰটো আকো কব হয় বাইদেউ মোৰ ফোন নম্বৰটো হৈছে আমাৰ অলৰেডি লাইভ হেৰিয়া দি থকাই হৈছে 600003437 এই নম্বৰটো কন্টেক্ট কৰি আপুনি কাপোৰ বিলা সংগ্ৰহ কৰিব পাৰিব বিজুমণি দাস গুড আফটারনুন বাইদ গুড আফটারনুন ইয়া বিজুমণি দাস বাইদ হইছে আমার গুয়াহাটি জোনাল অফিসার বাইদ এই বাইদ সরটো যথেষ্ট কালেকশন আছে আপোনালকে এই বাইদ সরটো গুয়াহাটি যদি কোনোবাই চাই আছে তেনতে আপোনালকে এই বাইদ লগতো কন্টাক্ট কৰি কাপোৰ বিলা সংগ্ৰহ কৰিব পাৰিব একেটা হইছে ইয়ার সাইড পেজ যথেষ্ট ধুনিয়া কাপোৰ যদি আপোনালকৰ পছন্দ লাগিছে তেনতে এটা স্ক্রিনশট ৰাখি দিব আৰু কাপোৰৰ কেঁচা পাটৰ কাপোৰৰ মূল্য হইছে মাত্ৰ 2000 টকাত আপোনালকে এই কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এগৰাকী বাইদেউ এটা এসি কটনৰ কাপোৰ চাও বুলি কৈ আছিলে মই এসি কটনৰ কেইজনমান কাপোৰ দেখাবলৈ লৈছো এয়া সব এজু এসি কটনৰ কাপোৰ গ্ৰে কালৰত এনে ধৰণে গেৰু ডিজাইন হ'ব বহুত ধুনিয়া হয় কাপোৰযোৰ এনে ধৰণে হোৱাইট আৰু গোল্ডেন কুটা কাম কৰা হৈছে যথেষ্ট ধুনিয়া হয় হোৱাইট আৰু গোল্ডেন কুটা কাম কৰা হৈছে যথেষ্ট ধুনিয়া হয় কাপোৰযোৰ এটো হৈছে ইয়াৰ আসলটো আসলটো এনেকুৱা ধৰণৰ হ'ব আৰু মাজত এনে ধৰণে গেৰু ডিজাইন পৰিব আৰু গ্ৰে কালৰ হ'ব কাপোৰযোৰ এজো এসি কটনৰ কাপোৰ বহুত ভাল কোৱালিটিৰ হয় আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 1650 টকা 1650 আপোনালোকে এই কাপোৰযোৰ আপোনালোকে সংগ্ৰহ কৰিব পাৰিব বহুত ধুনিয়া হয় কাপোৰযোৰ যদি আপোনালোকৰ মন পছন্দৰ জোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্রিনশট ৰাখি দিব ইয়া সব এখন হৈছে মেখেলা আৰু একেটা হৈছে ইয়াৰ সাইড পাৰি কিটা এনেকুৱা ধৰণৰ হ'ব আৰু এটো হৈছে ব্লাউজ পিছটো উকা হ'ব এটা সাইড পাৰি থাকিব যদি আপোনালোকৰ পছন্দ লাগিছে তেন্তে এটা স্ক্রিনশট ৰাখি দিব যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ আৰু এই কাপোৰযোৰৰ মূল্য হৈছে 1650 টকা 1650 টকাত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এজোৰ কাপোৰ দেখাবলৈ লৈছোঁ এজোৰ চাওক এজোৰ বহুত ধুনীয়া হয় এইটো লেভেণ্ডাৰ কালাৰতে পৰে যথেষ্ট ধুনীয়া হয় এজোৰ কাপোৰ এনেধৰণে গেৰু ডিজাইন থাকিব আৰু ইয়াত এনেকৈ ধৰণে থাকিব হোৱাইট আৰু গোল্ডেন সূতাৰ কাম কৰা হৈছে যথেষ্ট ধুনীয়া হয় এইটো হৈছে আচলটো আচলটো এনেকুৱা ধৰণৰ হ'ব যথেষ্ট ধুনীয়া হয় এইযোৰ চব বহুত ধুনীয়া হয় লেভেণ্ডাৰ কালাৰৰ এইযোৰ এচি কটনৰ কাপোৰ আৰু এইখন হৈছে মেখেলা মেখেলাখন এনেকুৱা ধৰণৰ হ'ব আৰু ব্লাউজ পিছটো উকা হ'ব এটা ছাইড পেই থাকিব আৰু এইকেইটা হৈছে ইয়াৰ ছাইড পেই যথেষ্ট ধুনীয়া হয় গীতাঞ্জলি শইকীয়া ভাল লাগিছে বা থেংক ইউ বাইদেউ এয়া চাওক এইটো হৈছে ছাইড পেইকেইটা এনেকুৱা ধৰণৰ হ'ব আৰু ব্লাউজ পিছটো এনেকৈ উকা হ'ব এটা ছাইড পেই থাকিব যদি আপোনালোকৰ পছন্দৰ জোৰা ভিতৰত কৰিছে তেন্তে এটা স্ক্রিনশট ৰাখি দিব যথেষ্ট ধুনীয়া হয় কাপোৰ আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 1650 টকা 1650 টকাত আপোনালোকে এইযোৰ এচি কটনৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব এয়া চাওক আৰু এযোৰ মই কাপোৰ দেখাবলৈ লৈছোঁ এইটো পেৰট কালাৰ হয় এচি কটনৰ কাপোৰ যথেষ্ট ধুনীয়া হয় এয়া চাওক যথেষ্ট ধুনীয়া হয় কাপোৰযোৰ যদি ভাল লাগিছে আপোনালোকৰ এটা স্ক্রিনশট ৰাখি দিব আৰু এই কাপোৰযোৰ যথেষ্ট ধুনীয়া কাপোৰ আৰু এইটো হৈছে এখন হৈছে মেখেলা মেখেলাখনৰ এনেধৰণে ওপৰলৈকে বুটা থাকিব আৰু
ইয়াতে ব্লাউজ পিস আৰু সাইড পাই থাকিব এইটা হৈছে সাইড পাই আৰু এটো হৈছে ব্লাউজ পিস আৰু এজো হৈছে এসি কটনৰ কাপোৰ যথেষ্ট ধুনিয়া হয় কাপোৰ যেতিয়া ৰেডি কৰি পিন্ধিব সকলোকে যথেষ্ট ধুনিয়া দেখিব আৰু এই কাপোৰৰ মূল্য হৈছে মাত্র 1650 টকা 1650 টকাত আপোনালোকে এজো কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি কাপোৰ ভাল লাগিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব যথেষ্ট ধুনিয়া কাপোৰ এজো সব যদি কাৰোবাৰ মন পছন্দৰ জোৰা ভিতৰত কৈছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব যথেষ্ট ধুনিয়া হয় কাপোৰ রিহা চাদর চাম বলে কইছিল মই দেখাবলে লৈছো এখন হৈছে রিহা চাদর আর রিহা চাদর মূল্য হৈছে মাত্র 2500 টকা 2500 ত আপোনালোকে এখন পিওর টসর রিহা চাদর এগৰাকী কৈছিলে হে মই দেখাই দিছো এয়া সক এখন হৈছে রিহা চাদর যথেষ্ট আহল বহল আৰু দীঘল হয় যথেষ্ট ধুনিয়া হয় এটো হৈছে আসলটো আৰু এনেকুৱা ধৰণৰ হ'ব আহল বহল দীঘল হ'ব সব যথেষ্ট দীঘল হয় এখন ৰিহা চাদৰ হয় মূলকে যথেষ্ট মানে মই যিহেতু অলপ ওখও কিন্তু যথেষ্ট আহল বহল দীঘলকে হৈ গৈছে যদি আপোনালোকৰ এগৰাকী বাইদেউ চাওঁ বুলি কৈ আছিলে সেয়েহে মই দেখাই দিছোঁ যদি আপোনালোকৰ পচন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব আৰু এইখনৰ মূল্য হৈছে মাত্ৰ 2500 টকা 2500ত আপোনালোকে এখন আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট ৰাখি দিব এযোৰ পিয়ৰ পাটৰ কাপোৰ দেখাবলৈ লৈছো এয়া চাওক এইযোৰ এযোৰ বহুত ধুনীয়া কালাৰ হয় পিয়ৰ পাটৰ হয় এযোৰ কাপোৰ যথেষ্ট ধুনীয়া হয় পিয়ৰ পাট চাওক কালাৰটো বহুত ধুনীয়া হয় এনেধৰণে গোল্ডেন গ্ৰীণ ব্লু এনেধৰণে বিভিন্ন মাল্টি কালাৰ বুটা দিয়া হৈছে আৰু আচলটো এনেকুৱা ধৰণৰ হ'ব চাওক আচলটো এইটো গুণাত কাম কৰা হৈছে গোটেইটো আৰু এনেধৰণে সূতাৰ কাম কৰা হৈছে গুণা আৰু সূতা মিক্স কৰি কাপোৰটো কৰা হৈছে সৰু সৰু বুটা দিয়া হৈছে এযোৰ পিয়ৰ পাটৰ কাপোৰ যথেষ্ট ধুনীয়া হয় আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 7600 7600 টকাত আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব আৰু এইকেইটা হৈছে ইয়াৰ ছাইড পাইচ ছাইড পাইকেইটা এনেকুৱা ধৰণৰ হ'ব আৰু এইটো হৈছে আচলটো আচলটো এনেকুৱা ধৰণৰ হ'ব এইটো দাম আছে এইটো মানে হেৰি কপাৰ গুণা আৰু হেৰি গুণা এইটো হেভি আছে চেটটো সেইটো কাৰণে এইটো আচলতে ছেকেণ্ড অঁ ছেকেণ্ড চেট হিচাপে ইউজ কৰা হয় আৰু এয়া চাওক এইখন হৈছে মেখেলা মেখেলাখনো এনেধৰণে আহল বহল আৰু দীঘল হ'ব যথেষ্ট ধুনীয়া হয় কালাৰ বহুত ধুনীয়া হয় যদি আপোনালোকৰ মন পচন্দৰ যোৰাৰ ভিতৰত পৰিছে এই পিয়ৰ পাটৰ কাপোৰযোৰ তেন্তে এটা স্ক্ৰীনশ্বট লৈ ৰাখিব আৰু আমালৈ হোৱাটছআপ কৰিব আৰু এইখন হৈছে মেখেলা চাওক মেখেলা যথেষ্ট আহল বহল দীঘল যেতিয়া ৰেডি কৰি আপোনালোকে কাপোৰযোৰ পিন্ধিব নহয় সকলোকে বহুত ধুনীয়া লাগিব যিহেতু অলপ চিম্পুল টাইপৰ হ'ব কাপোৰযোৰ কিন্তু চিম্পুল গজিয়া যিটো কয় বহুত ধুনীয়া হয় যদি আপোনালোকৰ পচন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি ল'ব এনেকুৱা ধৰণৰ হ'ব কাপোৰযোৰ বহুত ধুনীয়া লাগিব পিয়ৰ পাটৰ কালাৰটো যথেষ্ট ধুনীয়া হয় মৰম লগা আৰু এইটো হৈছে মানে ব্লাউজৰ পিচটো এনেকুৱা হ'ব আৰু হাতত এনেধৰণে ডাঙৰকৈ এটা ছাইড পাই থাকিব যদি ভাল লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব বিনা বৰেও গুড আফটাৰনুন বাইদেউ কি খবৰ আপোনাৰ ইয়া চাওক যথেষ্ট ধুনীয়া হয় আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 7600 7600ত আপোনালোকে এযোৰ পিয়ৰ পাটৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি ভাল লাগিছে এটা স্ক্ৰীনশ্বট ৰাখি দিব আৰু এযোৰ কাপোৰ দেখাবলৈ লৈছোঁ যথেষ্ট ধুনীয়া কাপোৰ পিয়ৰ পাটৰ এযোৰ চাওক এযোৰ বহুত ধুনীয়া হয় এনেধৰণে চিলভাৰ আৰু গোল্ডেন গুণাৰ কাম কৰা হৈছে চাওক যথেষ্ট ধুনীয়া হয় এযোৰ পিয়ৰ পাটৰ বহুত হেভি ডিজাইনৰ কাপোৰ এযোৰ এযোৰ বিয়া বাৰু ছেকেণ্ড ছেট হিচাপে আপোনালোকে ইউজ কৰিব পাৰে বহুত ধুনীয়া হয় চাওক যথেষ্ট ধুনীয়া এনেধৰণে এইটো
silver guna aru golden guna kam kora hoise aru etu jetia koine second set hisabe jetia biyat reception on jetia jetia pinhibo bahut dhuniya lagibo eju kapur jotesto dhuniya hoy pior patro aru etu hoise ek eta hoise side pari kita ene kwa hobo aru etu hoise blouse piece to pink kora hibo bahut dhuniya lagibo eju jotesto dhuniya hoy ye mekla আৰু এখন হৈছে মেখেলা মেখেলা যথেষ্ট আহল বহল আৰু দীঘল সব বহুত ধুনিয়া ওপৰলৈকে এনে ধৰণে আছে ৰানী পিংক কালৰৰ হ'ব কাপোৰটো কিন্তু ইয়াত সিলভাৰ আৰু গোল্ডেন গুণা কাম কৰা হৈছে বহুত ওপৰলৈকে থাকিব সব বহুত ধুনিয়া পিয়ৰ পাটৰ এই কাপোৰটো এটো মূল্য কিমান আছে এটো মূল্য 16500 ইয়া সব যথেষ্ট ধুনিয়া লাগিব যেতিয়া ৰেডি কৰি আপোনালোকে পিন্ধিব বহুত ধুনিয়া লাগিব কইনা যেহেতু এটা বিয়া বাৰু সিজন চলি আছে কইনাক যদি সেকেন্ড সেট হিচাপে কোনোবাই দিব বিচাৰিছে তেন্তে এই কাপোৰজন আপোনালোকে পছন্দ কৰিব পাৰে আৰু এই কাপোৰজন মূল্য হৈছে মাত্র 16500 টকা 16500 টকাত আপোনালোকে এই বিয়ৰ পাটৰ কাপোৰজন আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি কাপোৰজন ভাল লাগিছে তেন্তে এটা স্ক্ৰিনশ্বট লৈ ৰাখিবা যথেষ্ট ধুনিয়া কাপোৰ এজো সব যথেষ্ট ধুনিয়া হয় আৰু এই কাপোৰৰ মূল্য হৈছে মাত্ৰ 16500 টকা আৰু এটা কালৰ দেখাবলৈ লৈছো সব এজো বহুত ধুনিয়া হয় এটো কালৰ সব এজো বহুত ধুনিয়া পিয়ৰ পাটৰ কাপোৰ যথেষ্ট ধুনিয়া হয় যেতিয়া এটা বিয়া বাৰু সিজন চলি আছে হেহে মই কেজুমান পিয়ৰ পাটৰ কাপোৰ আপোনালোকৰ আগত আগবঢ়াই দিছো যদি আপোনালোকৰ পছন্দৰ জোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব যথেষ্ট ধুনিয়া হয় এয়া সব এনে ধৰণে বুটাটো অলপ ওচৰৰ পৰা দেখাই দিছো এনেকুৱা ধৰণৰ থাকিব আৰু গাত সৰু সৰুকৈ এনে ধৰণে সৰু সৰুকৈ বুটাৰ ডিজাইন কৰা হৈছে সকলো বয়সৰ মানুহে এই জোতাটো পৰিধান কৰিব পাৰে যদি আপোনালোকৰ পছন্দৰ জোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব যথেষ্ট ধুনিয়া হয় আৰু এটো হৈছে এখন হৈছে মেখেলা মেখেলাখন এনেকুৱা ধৰণৰ হ'ব ওপৰলৈকে বুটা থাকিব আৰু ইয়াৰ ব্লাউজ পিচটো আচল কণ্ট্ৰাষ্টৰ হয় পিয়ৰ পাটৰ কাপোৰ আৰু ইয়াৰ ব্লাউজ পিচটো এনেধৰণে অৰেঞ্জ কালাৰত আহিব সব এনেধৰণে অৰেঞ্জ কালাৰত আহিব আৰু হাতত এনেধৰণে ডাঙৰকৈ চাৰিটা পটি হাতৰ অংকত পৰিব যথেষ্ট ধুনীয়া হয় যদি এই কাপোৰযোৰ আপোনালোকৰ পছন্দৰ জোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব আৰু এই কাপোৰযোৰ মূল্য হৈছে এইটো কিমান আছে এইযোৰ আছে 9500 9500ত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি পছন্দৰ জোৰা ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব ৰঞ্জনা মেধি ভাল লাগিছে বাইদেউ থেংক ইউ বাইদেউ এয়া ৰঞ্জনা মেধি বাইদেউ হৈছে আমাৰ দিয়াবঙ পাঞ্চৰ বাইদেউ এই বাইদেউৰ ওচৰতো যথেষ্ট কালেকশ্যন আছে আপোনালোকে যদি কোনোবাই কণ্টেক্ট কৰিব বিচাৰিছে তেন্তে আমাৰ ৰঞ্জনা মেধি বাইদেউৰ ওচৰত কণ্টেক্ট কৰিব জ্যোৎস্না গগৈ ব্লেক কেজোৰা দেখাব পাৰিব নি ব্লেক যোৰা বাইদেউ আপুনি কিহত চাব বিচাৰিছে এ চি কটনত নে বেলেগত কিহবাত চাব বিচাৰিছে আপুনি জনাই দিব তেতিয়া দেখাবলৈ সুবিধা হ'ব আৰু এইকেইটা হৈছে ইয়াৰ চাইড পেৰি বহুত ধুনীয়া হয় এইযোৰ সকলো বয়সৰ মানুহে বিয়া বাৰু অনুষ্ঠানত পৰিধান কৰিব পাৰিব পিয়ৰ পাটৰ যোৰা আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 9500 9500 টকাত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰে যদি ভাল লাগিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি দিব আৰু এটা কালাৰ মই পিয়ৰ পাটৰ আপোনালোকক দেখাবলৈ লৈছো এইটো এটা কালাৰ চাওক এইটো বহুত মৰম লগা কালাৰ এইটো পিংক কালাৰ হয় যথেষ্ট ধুনীয়া হয় এইযোৰ পিয়ৰ পাটৰ কাপোৰ যথেষ্ট ধুনীয়া কালাৰৰ পিয়ৰ পাট চাওক বহুত ধুনীয়া হয় এনেধৰণে মাজৰ অংশত এনেধৰণে ডাঙৰ ডাঙৰকৈ এনেধৰণে বুটাৰ কাম কৰা হৈছে চব বহুত ধুনীয়া হয় এইযোৰো কইনাক আপোনালোকে জোৰোণত দিব পাৰে যথেষ্ট ধুনীয়া বা অন্য কোনোবা ৰিলেশ্যনৰ মানুহে বিয়া বাৰু পৰিধান কৰিব পাৰে বহুত ধুনীয়া হয় পিয়ৰ পাটৰ কাপোৰ আৰু এয়া হৈছে এইকেইটা হৈছে চাইড পাৰি চাইড পাৰিকেইটা চাদৰৰ আচলটো এনেকুৱা ধৰণৰ হ'ব এনেধৰণে থাকিব যথেষ্ট ধুনীয়া হয় আৰু এইকেইটা হৈছে চাদৰৰ চাইড পাৰি বহুত ধুনীয়া হয় এইযোৰ কাপোৰো যথেষ্ট ধুনীয়া কাপোৰ চব এইযোৰ বহুত ধুনীয়া হয়
আৰু এখন হৈছে মেখেলা মেখেলাখনো যথেষ্ট আহল বহল আৰু দীঘল হ'ব সক এখন হৈছে মেখেলা যথেষ্ট ধুনিয়া হয় যেতিয়া ৰেডি কৰি আপোনালোকে কাপোৰটো পিন্ধিব নহয় সকলোকে বহুত ধুনিয়া লাগিব দেখিবলৈ যথেষ্ট ধুনিয়া হয় সক এযোৰ পিয়ৰ পাটৰ কাপোৰ যদি আপোনালোকৰ পছন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট লৈ ৰাখিব এখন হৈছে মেখেলা মেখেলা যথেষ্ট আহল বহল আৰু দীঘল হয় আৰু এইটো হৈছে ব্লাউজ পিচটো হেভি হ'ব এনেধৰণে গোটেই গাত এনেধৰণে গুণাৰ কাম কৰা থাকিব মিনা কৰা হৈছে যথেষ্ট ধুনীয়া হয় মৌচুমী বৰা ৰাভা এক্সিলেণ্ট বাইদেউ থেংক ইউ বাইদেউ ইয়াৰ মৌচুমী ৰাভা বাইদেউ হৈছে আমাৰ গোৱালপাৰ ডিয়ামবাঞ্চৰ বাইদেউ এই বাইদেউৰ ওচৰতো যথেষ্টখিনি কালেকশ্যন আছে যদি আপোনালোকৰ পচন্দ কোনোবাই যদি আপোনালোকে বাইদেউৰ লগত কণ্টেক্ট কৰিব বিচাৰিছে তেন্তে আমাৰ এই মৌচুমী ৰাভা বাইদেউৰ লগত গোৱালপাৰবাসীয়ে কণ্টেক্ট কৰিব পাৰে এয়া চব যথেষ্ট ধুনীয়া হয় যদি আপোনালোকৰ পছন্দ লাগিছে এযোৰ পিয়ৰ পাটৰ কাপোৰ আৰু এই কাপোৰটোৰ মূল্য হৈছে মাত্ৰ 9000 টকাত আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যথেষ্ট ধুনীয়া কাপোৰ যদি পছন্দ লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব আৰু এযোৰ কাপোৰ দেখাবলৈ লৈছো মই এযোৰ এযোৰ আৰু এযোৰ পিয়ৰ পাটৰ কালেকশ্যন দেখাবলৈ লৈছো এইটো কালাৰো বহুত ধুনীয়া মৰম লগা চাওক এইটো আপোনালোকে বেয়া নাপাব এয়া চাওক যথেষ্ট ধুনীয়া হয় এইযোৰ হৈছে পিয়ৰ পাটৰ কাপোৰ চাওক এনেধৰণে গুণাৰ কাম কৰা হৈছে চাওক যথেষ্ট ধুনীয়া হয় চাওক আপোনালোকৰ যদি পচন্দৰ যোৰা ভিতৰত পৰিছে তেন্তে এই কাপোৰযোৰ আৰু এখন হৈছে মেখেলাখন এনেধৰণে ওপৰলৈকে বুটা থাকিব চাওক যথেষ্ট ধুনীয়া হয় মেখেলাখনৰ কালাৰ বহুত ধুনীয়া পাব যথেষ্ট ধুনীয়া তাৰমানে বিয়া বাৰু অনুষ্ঠানত যদি পৰিধান কৰে কাপোৰযোৰ সকলোকে বহুত ধুনীয়া লাগিব যিসকলে সৰু বুটা ভাল পায় এই কাপোৰযোৰ আপোনালোকে ল'ব পাৰে পিয়ৰ পাটৰ কাপোৰ আৰু এইটো হৈছে ব্লাউজ পিচ আৰু ব্লাউজ পিচটো এনেকুৱা ধৰণৰ ব্লাউজ পিচটো এনেকুৱা ধৰণৰ হ'ব এটা ছাইড পাৰি থাকিব ডাঙৰকৈ হাতত এনেধৰণে ছাইড পাৰি থাকিব বহুত ধুনীয়া হয় 1250 যথেষ্ট ধুনীয়া হয় আৰু এই কাপোৰযোৰ যথেষ্ট ধুনীয়া কাপোৰ আৰু এই কাপোৰযোৰৰ মূল্য হৈছে মাত্ৰ 8000 টকাত আপোনালোকে এইযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যদি ভাল লাগিছে কাপোৰযোৰ তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব যথেষ্ট ধুনীয়া কাপোৰ চাওক এইযোৰ যথেষ্ট ধুনীয়া কাপোৰ যদি ভাল লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব 8000 টকাত আপোনালোকে এযোৰ কাপোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব বহুত ধুনীয়া হয় পিয়ৰ পাটৰ এনেধৰণে সৰু সৰু গুণাৰ কাম কৰা হৈছে যদি ভাল লাগিছে তেন্তে এটা স্ক্ৰীনশ্বট ৰাখি দিব আপোনালোকে যিমান পাৰে সিমান ভিডিঅ'টো লগৰবিলাকলৈ শ্বেয়াৰ কৰি দিব তেতিয়া তেওঁলোকেও ভিডিঅ'টো চাব পাৰিব এয়া দেখালোঁ এযোৰ চাওক এযোৰ এযোৰ আৰু এযোৰ মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এযোৰ কেঁচা মুগাৰ কাপোৰ এয়া চাওক এযোৰ হৈছে কেঁচা মুগাৰ কাপোৰ যথেষ্ট ধুনীয়া হয় কেঁচা মুগা হেভি ডিজাইন ব্ৰাইডেল ছেট হয় কইনাক এযোৰ কাপোৰো আপোনালোকে ছেকেণ্ড ছেট হিচাপে দিব পাৰে যথেষ্ট ধুনীয়া হয় এইযোৰ চাওক এনেধৰণে লতা ডিজাইন আৰু আচলটো এনেকুৱা ধৰণৰ থাকিব চাওক আচলটো এনেকুৱা ধৰণৰ হ'ব আৰু লতা ডিজাইন থাকিব আৰু মাজংখন এনেকুৱা 4টামান ডিজাইন আছে কাপোৰযোৰ যথেষ্ট ধুনীয়া এটা ইয়াৰ হেৰি আছে কাপোৰযোৰ ইয়াত মানে 4টামান ডিজাইন দিয়া হৈছে চাওক প্ৰথমতে এইটো ডিজাইন দিয়া হৈছে এনেধৰণে অলপ ওচৰৰ পৰা দেখাই দিছোঁ তাৰপিছত এনেধৰণে লতা ডিজাইন দিয়া হৈছে
তারপিছতে এটো এটা ডিজাইন করা হইছে তারপিছত এনেকে ধরনে ডিজাইন করা হইছে সারিটা ডিজাইন আছে কাপড় যথেষ্ট ধুনিয়া কাপড় এজো কেসা মুগা কাপড় বহুত ধুনিয়া হয় যথেষ্ট ধুনিয়া হয় কাপড় জুসক যেতিয়া কইনা কেজু রেডি করা পিঠাবো বহুত ধুনিয়া লাগিব আর এটো হইছে ইয়ার সাইড পেগ সাইড পেগ এটা হড় হড়কে দিয়া হইছে যেহেতু কাপড় জুর বহুত গর্জিয়াস কাপড় আর এই কাপড় জ সাইড পেগ এটা হড় হড়কে দিয়া হইছে যদি আপনাৰ পছন্দৰ জোৰা ভিতৰত কৰিছে এজো কাপড় তেনতে এটা স্ক্রিনশট রাখি লব আর ইয়ার মেখেলাখন আর ইয়ার মেখেলাখন দেখাই আছে মেখেলাখনও যথেষ্ট ধুনিয়া উপরলৈকে বুটা থাকিব বহুত ধুনিয়া হয় এজোৰ কাপড় যেহেতু এটা কেঁচা মুগাটো চলি আছে আপনার যে কারোবার মনের পছন্দ জোড়া ভিতর পড়ছে এই কেঁচা মুগা কাপড়জোর তেনে একটা স্ক্রিনশট লই রাখব আর আমালে হোয়াটসঅ্যাপ করব এয়া সব এনে ধরনে উপরলৈকে এনে ধরনের থাকিব যথেষ্ট ধুনিয়া হয় আৰু এটো হৈছে ব্লাউজ পিস ব্লাউজ পিসটো উকা হ'ব আৰু হাতত এনে ধৰণে হৰু হৰুকে এনে ধৰণে সাইড পেই দিব যথেষ্ট ধুনিয়া হয় এজো কাপোৰ যদি আপোনালোকৰ কাপোৰযোৰ পছন্দৰ জোৰা ভিতৰত কৰিছে তেন্তে এটা স্ক্ৰিনশ্বট ৰাখি ল'ব যথেষ্ট ধুনিয়া হৈছে কেঁচা মুগাৰ কাপোৰ আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 12,500 টকা 12,500 টকাত আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব গীতাঞ্জলি শইকীয়া সিম্পল গীতাঞ্জলি শইকীয়া কেঁচা মুগা দেখাব এইযোৰ মই কেঁচা মুগা দেখাই আছোঁ কেঁচা মুগাত সিম্পলত খতম হৈছে বাইদেউ নেক্সট উইকত আপুনি পাব পপি ভৰা মিক্স পাট ডাৰ্ক ব্লু দেখাব 2000ৰ ভিতৰত ডাৰ্ক ব্লু কালাৰ বাইদেউ নাইকিয়া হৈছে খতম হৈছে গতিকে আপোনালোকে নেক্সট সপ্তাহত পাব যদি এই কাপোৰযোৰ পছন্দ যোৱাৰ ভিতৰত পৰিছে তেন্তে এটা স্ক্ৰিনশ্বট লৈ ৰাখিব যথেষ্ট ধুনীয়া হয় আৰু এই কাপোৰযোৰ মূল্য হৈছে মাত্ৰ 12,500 টকাত এইযোৰ কাপোৰ আপোনালোকে আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব যথেষ্ট ধুনীয়া কাপোৰ গতিকে আজিলৈ মই বহুতখিনি যথেষ্টখিনি কালেকশ্যন দেখালোঁ যিহেতু কাষ্টমাৰো আহে ভিৰ হৈছে গতিকে মই মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিব লাগিব যিসকল দৰ্শকে মোৰ এই ভিডিঅ'টোত আপোনালোকৰ বহুমূলীয়া সময় দি সহায় কৰিলে বা সহযোগ কৰিলে সকলোকে অশেষ ধন্যবাদ জনাই আজিলৈ মই আহিছোঁ আৰু শেষত মই আমাৰ দোকানখনৰ এড্ৰেছটো জনাই দিছোঁ আমাৰ দোকানখন আছে যোৰহাট জেৰি ৰোড ফ্ৰণ্ট অফ KTM বাইক ডিলাৰ আৰু আমাৰ কণ্টেক্ট নাম্বাৰটো হৈছে 6000003437 এই নাম্বাৰটোত কণ্টেক্ট কৰি আপোনালোকে আমাৰ পৰা কাপোৰবিলাক সংগ্ৰহ কৰিব পাৰিব তাৰোপৰি আপোনালোকে যদি হোলচেলত ব্যৱসায় কৰিবলৈ বিচাৰিছে বা নতুনকৈ ব্যৱসায় কৰিব বিচাৰিছে আমাৰ পৰা কাপোৰ হোলচেলতো দিয়া হয় গতিকে আপোনালোকে আমাৰ লগতো কণ্টেক্ট কৰিব পাৰিব তাৰ বাবে কণ্টেক্ট কৰিবলৈ হ'লেও আপোনালোকে 6000003437 এই নাম্বাৰটোত কণ্টেক্ট কৰিব পাৰিব গতিকে আজিলৈ আহিছোঁ যিসকল দৰ্শকে মোৰ ভিডিঅ'টোত আপোনালোকৰ বহুমূলীয়া সময় দি সহযোগ কৰিলে সকলোকে অশেষ ধন্যবাদ জনাই আজিলৈ আহিছোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ মই আপোনালোকৰ ওচৰলৈ আকৌ পুনৰে আহিম গতিকে আজিলৈ ইমানতে আহিছোঁ থেংক ইউ